হেল্ল' গাইজ, এয়া আমি টয় ট্ৰেইনত উঠিবৰ কাৰণে ৱেইট কৰি আছোঁ ষ্টেচনত। বহুত দেৰি ৱেইট কৰাৰ পিছত ফাইনেলি ট্ৰেইনখন আহি পালে। বহুত দিন জামকৈ যাব পৰা নাছিলোঁ, বহুত দিনৰ পৰা। এয়া আমি উঠিলোঁ। তাৰপিছত উঠি মই দৌৰখন লগাব পৰা নাছিলোঁ, এয়া নৰুৱে হেল্প কৰিলে। তাৰপিছত আৰু ষ্টাৰ্ট কৰিলে আৰু যাবলৈ। বেছি টাইমৰ নহয়, 5-6 মিনিটৰ হয়। ধুনীয়াকৈ চাব পাৰে পাৰ্কখন, গোটেই ৰাউণ্ডটো। আৰু পাৰ্কখন বৰ বেছি ডাঙৰো নহয়, স্পেচিয়েলি বাচ্চাবোৰৰ কাৰণে, বাল ভৱন বুলি কয়। কাবন পাৰ্কৰ ছাইডতে আছে। ইয়াত ব'টিঙো কৰিব পাৰে আৰু বেলেগ বেলেগ খেলিবৰ কাৰণে সৰু বাচ্চাবোৰৰ কাৰণে আছে। যাৰ সৰু বাচ্ছা আছে সিহঁতে আনিব পাৰে। আৰু এয়া সুৰংগৰ মাজেদি যোৱা, মানুহবোৰে খুব চিঞৰিছিলে তেতিয়া, খুব এনজয় কৰিছিলে। এনেকৈ ট্ৰেইনত উঠি গৈ চাওঁতে ভালেই লাগিলে। বহুত দিনৰ পৰা উঠিম বুলি আশা কৰি থকা আশা এটা পূৰ হ'ল। ভালেই লাগিলে উঠি। আৰু সৰু বাচ্চাবোৰে ট্ৰেইনৰ প্ৰতি দৌৰা দৌৰি কৰে, সেইটো পেৰেণ্টছবোৰে সাৱধান হ'ব লাগে। কাৰণ বাচ্চাবোৰ টয় আৰু সিহঁতৰ কাৰণে ভাল লগা হয়। আৰু এয়া সৰুকৈ টিলা এটা বনাই থোৱা আছে সৰু বাচ্চাবোৰক আৰু সিহঁতক দেখুৱাবৰ কাৰণে। আৰু কাবন পাৰ্কত ঘূৰি ফুৰোঁতে সেই ডগী এটা লগ পালোঁ। আৰু ডগী দেখিলেতো আমি পাগলে হৈ যাওঁ আৰু লগ নকৰাকৈ থাকিব নোৱাৰোঁ। তাইক অলপ মৰম কৰিলোঁ। তাৰপৰা কাবন পাৰ্ক আগতে চাইছোঁ, তথাপিও অলপ ঘূৰি ফুৰি তাৰপিছত ঘূৰি আহিলোঁ ঘৰলৈ। ভিডিঅ'টো যদি ভাল লাগিছে লাইক এটা কৰি দিব। আজিলৈ বাই বাই।